সন্মানীয় সংবাদ মাধ্যমৰ বন্ধু বান্ধৱীসকল, আমি যোৱা 29 তাৰিখৰ পৰা গুৱাহাটী মহানগৰী লকডাউনৰ যি আমাৰ একচন প্লেন আছিল, আমি লকডাউনত একচন প্লেন অনুসৰি আমি লকডাউন পালন কৰিছোঁ। আৰু প্ৰথমতে মই গুৱাহাটী মহানগৰীবাসী ৰাইজক অতি সুন্দৰভাৱে লকডাউন পালন কৰাৰ বাবে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। যোৱা দুদিন ধৰি মই গুৱাহাটী মহানগৰীত এক্সটেনচিভলি ঘূৰিছোঁ, বিভিন্ন কোভিড কেয়াৰ চেণ্টাৰ, বিভিন্ন ৰাস্তা অঞ্চল, আৰু মই দেখিছোঁ যে যোৱাবাৰৰ তুলনাত আমাৰ ৰাইজে বহুত পৰিমাণে নিষ্ঠা সহকাৰে আৰু খুব ভাল কৰি লকডাউন পালন কৰিছে। মই তেখেতসকলক আকৌ এবাৰ ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। মহানগৰীৰ পৰিৱেশ অত্যন্ত জটিল হৈ আছে। যোৱাকালি আমি গুৱাহাটী মহানগৰীত প্ৰথমবাৰৰ বাবে 382টা পজিটিভ কেছ আমি পাইছোঁ। আৰু আজি ৰাতিপুৱা, অৰ্থাৎ আপোনালোকক মই সম্বোধন কৰি থকা সময়লৈকে পজিটিভ কেছৰ সংখ্যা আজিৰ দিনটোতে 157 পাৰ কৰিছে। 157 আজি ৰাতিপুৱাৰ পৰা এই মুহূৰ্তলৈকে 157টা পেচেণ্ট আমি ইতিমধ্যে পাইছোঁ। যোৱা 24 তাৰিখৰ পৰা 30 তাৰিখলৈ এই সপ্তাহটোৰ ভিতৰত গুৱাহাটী মহানগৰীত আজিৰ দিনটোক যদি আমি বাদ দিওঁ, 1212 পেচেণ্ট অকল মহানগৰীৰ ভিতৰৰ পৰাই দেখা পোৱা গৈছে। আৰু ইয়াৰ লগত যদি আজি ৰাতিপুৱাৰ 157 আমি যোগ কৰি দিওঁ, তেতিয়াহ'লে এই সংখ্যা প্ৰায় 1400 ওচৰা ওচৰি হ'বগৈ। এই পৰিৱেশৰ পৰিস্থিতিত মহানগৰীৰ ৰাইজ অতিকে সাৱধান হৈ থকাৰ প্ৰয়োজনীয়তা আছে। আৰু যোৱা কালিৰ পৰা আমি মডাৰেট লেভেল চিম্পটমিক কেছ আমি পোৱা আৰম্ভ কৰিছোঁ। আৰু মডাৰেট লেভেল যেতিয়া চিম্পটমিক কেছ পোৱা যায়, তেতিয়াহ'লে তাৰ পিছতে বিভিন্ন ধৰণৰ এগ্ৰেছিভ ট্ৰিটমেণ্টৰ কথা আহি পৰে। আৰু সেইবাবে মই মহানগৰীৰ ৰাইজক সাৱধান হৈ থকাৰ কথাটো আকৌ এবাৰ মই এম্ফেছিচ কৰিব খুজিছোঁ। আমাৰ অসমৰ কৰোণা ভাইৰাছৰ ওপৰত RMRC লাহোৱালে এক বিশাল সাফল্য লাভ কৰিবলৈ সক্ষম হৈছে। সেয়া হৈছে যিটো কৰোণা ভাইৰাছৰ ষ্ট্ৰেইন, দে হেভ বিন এবল টু ছেপাৰেট ডেট ষ্ট্ৰেইন। এইটো এটা যেনেকৈ NIV পুনে তেওঁলোকে কৰোণা ভাইৰাছৰ ষ্ট্ৰেইনটো ছেপাৰেট কৰিব পাৰিছিলে আৰু তাৰ ভিত্তিত এতিয়া ভেকচিন নিৰ্মাণৰ কাম ভাৰতবৰ্ষত আৰম্ভ হৈছে। সেইধৰণে এতিয়া আমি অসমৰ কৰোণা ভাইৰাছৰ ওপৰত, যিহেতু আমি কৰোণা ভাইৰাছৰ ষ্ট্ৰেইনটো ফ্ৰম দ্য সোৱাব চেম্পল আমি যিবিলাক লওঁ, তাৰ সেইবিলাকৰ ভিত্তিত RMRC লাহোৱালে ইয়াক ছেপাৰেট কৰিবলৈ সক্ষম হৈছে। গতিকে অসম স্পেচিফিক বহুতবিলাক ষ্টাডি কৰাৰ পথ ইয়াৰ ফলত মুকলি হৈছে। মই জাষ্ট আপোনালোকক RMRC লাহোৱালৰ এটা ষ্টেটমেণ্ট মই আপোনালোকক পঢ়ি দিছোঁ, যিটোৱে আপোনালোকক এই গোটেই আমাৰ কৰোণা ভাইৰাছৰ অসমৰ চলি থকা সংক্ৰমণৰ বিষয়ে আপোনালোকক এটা আভাস দিব। দ্য ৰিজনেল মেডিকেল ৰিচাৰ্চ চেণ্টাৰ ফৰ নৰ্থ ইষ্ট ৰিজন চিটুৱেটেড এট লাহোৱাল ডিব্ৰুগড়
has been supporting the state of Assam and other any state in the fight against COVID-19. Till now, center has provided almost 50,000 diagnostic test reports of COVID-19 for the people of this region. The research center is engaged in various biomedical research work, including on the new COVID-19 pandemic. It is a pleasure to note that RMRC Dibrugarh has been successful in isolating SARS-CoV-2 COVID-19 virus in their BSL-3 lab. Ami jod test koru tak BSL-2 lab boli koy ar jod virus er upor study hoy tak BSL-3 lab hoy. As per our knowledge, RMRC Lahwal is the only third government lab in the country after NIV Pune and CCMB CISR lab Hyderabad, and fourth lab overall after Bharat Biotech to isolate the virus in tissue culture. So teoluk eta birat dangor safolota arjon korise je Bharator bhitorte eta tritiyo to lab june SARS-CoV-2 ba COVID-19 jitu strain in tissue culture teoluke yak separate koribo sokkhom hoise. They use an immortal cell line Vero CCL81 derived from kidney epithelial cell lines from the green African monkey, which express the importance of ACE2 receptor needed by SARS-CoV-2 for cellular entry. In layman terms, of the significance of the COVID-19 virus isolated by the team scientists of RMRC Dibrugarh is that live and viable SARS-CoV-2 can now be produced in the laboratory in abundance and as and when required. This is important for the development of inactivated COVID-19 vaccine, where virus grown in laboratory are inactivated by the heat or chemical and purified for use as a vaccine after preclinical and clinical trials. Further, apart from the vaccine development, the potential uses of culture of SARS-CoV-2, including drug screening for potential drugs or drugs candidates against the virus, testing effectiveness of disinfectants used in the development of therapeutic antibodies, etc. It is also important to note that Bharat Biotech, in collaboration of ICMR NIV Pune, has developed an inactivated COVID-19 vaccine, which will go for phase 1 and phase 2 human clinical trials starting in July. The COVID-19 virus, which is just over 6 months old, has spread across the human communities, and scientists now have detected over 10 different clades or strains circulating around the world. Originally, only 2 types of the virus was noted, the L type and S type, but S type is slowly disappearing. Dr. Borkakoti and his team at RMRC Dibrugarh in April this year also developed an in-house test, TSP-PCR, to detect the L or S type of the virus within 3 hours. It was found that all states circulating strains circulating in Assam were L type. However, now scientists have classified the virus into different clades, 0, A1, A2A, A3B, B1 and so on, which differ from another very minutely. The A2A clade is now almost dominant clade across the world, including India. In fact, all over, the SARS-CoV-2 virus strain circulating differs by less than 0.3%. So the strain variation till now in different geographical regions of the world should not pose a problem for vaccine development. There was a lot of debate je iman strain ulaise so vaccine kunuba ta jagat jodi effective hoy an eta strain or kane vaccine effective no hobo niki. Now RMRC Lahwal has come to a conclusion that entire world etia L type virus
এণ্ড ইফ স্পেসিফিকেলি অসমত যদি আমি চাব যাওঁ, এ টু এ ক্লেড এই ভাইৰাছটো এতিয়া অসমত স্প্ৰেড হৈছে। কিন্তু ইটো ভাইৰাছৰ পৰা ইটো ভাইৰাছলৈকে দ্য ডিফাৰেঞ্চ ইজ অনলি 0.03। চ' আমাৰ দৃষ্টিত যে বহুতৰ মানুহৰ প্ৰশ্ন যে অসমৰটো অলপ বেলেগ ষ্ট্ৰেইন নেকি, দিল্লীটো বেলেগ ষ্ট্ৰেইন নেকি, অসমত মানুহ কিয় মৰা নাই, এনেকুৱা ধৰণৰ বহুতবিলাক কথা কিছু ব্যক্তিয়ে উঠাই থকাৰ পৰিপ্ৰেক্ষিতত RMRC লাহোৱাল হেজ ফাইনেলি কনক্লুডেড দ্য ষ্ট্ৰেইন একৰছ দ্য ৱৰ্ল্ড ইজ চেম, ইফ দেয়াৰ ইজ ন' ডেথ ইট শুড বি ক্ৰেডিটেড টু দ্য ডক্টৰ্ছ অৰ দ্য মেডিকেল ফেটাৰ্নিটি অফ দ্য ষ্টেট। আজি ডক্টৰ্ছ ডেট, বহুত মানুহে অসমত মৃতদেহ বিচাৰি আছে যে মৃতদেহ কিয় পোৱা নাই। মই আজি ডক্টৰ্ছ ডে দিনা আই ৱান্ট টু পে ৰিচ ট্ৰিবিউট টু দ্য ডক্টৰ্ছ এণ্ড মেডিকেল ফেটাৰ্নিটি অফ দ্য ষ্টেট অফ আছাম দেট ইন স্পাইট অফ দ্য চেম ভাইৰাছ, চেম ষ্ট্ৰেইন, চেম এপিডেমিঅ'লজিকেল হিষ্ট্ৰী, আছাম ইজ ৰিমাৰ্কেবলি এবল টু কণ্টেইন দ্য মৰ্টেলিটি ৰেট চ' ফাৰ। আই থিংক দিছ ইজ দ্য বিগেষ্ট কম্প্লিমেণ্ট টু দ্য ডক্টৰ্ছ, মেডিকেল, পেৰামেডিকেলছ এণ্ড ক্লিনিকেল ষ্টাফ অফ আৱাৰ ষ্টেট এণ্ড এনিবডি ট্ৰাই টু টেক এৱে দ্য ক্ৰেডিট ফৰ দেম। আই থিংক দিছ ইজ দ্য বিগেষ্ট ইনজাষ্টিচ হুইচ কেন বি এট্ৰিবিউটেড টু আৱাৰ মেডিকেল ফেটাৰ্নিটি। মই আজি ডক্টৰ্ছ ডে দিনা মই অসমৰ ৰাইজক অনুৰোধ কৰিম যে আমাৰ চিকিৎসকসকলৰ সফলতাত আমি আনন্দিত হ'ব লাগে, প্ৰশ্নবোধক চিন উত্থাপন কৰিব নালাগে। এণ্ড RMRC লাহোৱাল হেজ ফাইনেলি কনক্লুডেড দেট দিছ ইজ দ্য চেম ষ্ট্ৰেইন, চেম ভেকচিন উইল বি এপ্লিকেবল এণ্ড ইভেন আমি যিহেতু এতিয়া আমাৰ ষ্ট্ৰেইনটো আমি টিছু কালচাৰত ছেপাৰেট কৰিব পাৰিছোঁ, চ' নাও ইভেন এ ভেকচিন কেন বি ডেভেলপ ইভেন অন দ্য ৰিচাৰ্চ কনডাক্টেড অৰ কনক্লুডেড বাই দ্য RMRC লাহোৱাল। এট দ্য চেম টাইম তিনিটা লেবে এইটো কমপ্লিট কৰিব পাৰিছিল, NIV পুনে, আমাৰ RMRC লাহোৱাল এণ্ড CSIR, ওৱান কোম্পেনী হেজ কাম ফৰৱাৰ্ডেড এণ্ড দে হেভ এডপ্টেড NIV পুনে, বাট দেয়াৰ উইল বি মোৰ কেণ্ডিডেটছ হু ইন ডেইজ টু কাম মাইট এডপ্ট দ্য এচিভমেণ্ট অফ আৱাৰ RMRC লাহোৱাল অলছো। So this press statement will be in your in our group soon so that you can use this immediately. Amar babe aru eta Guwahati bakhi raijok ami janabo khujisu je Juakali Bharat Borkho Grihomantri Amit Shah Dangoriyai muk telephone korisile aru Bharat sarkaror assessment ot গুৱাহাটীৰ COVID-19ৰ পৰিৱেশ অত্যন্ত উৎকণ্ঠিত আৰু তেওঁ যোৱাকালি এখন মিটিং লৈছিলে উইথ DG ICMR এণ্ড ছেক্ৰেটাৰী হেলথ এণ্ড ফেমিলি ৱেলফেয়াৰ গভৰ্ণমেণ্ট অৱ ইণ্ডিয়া অনলি অন গুৱাহাটী। আৰু তেখেতে মোক টেলিফোনত নিৰ্দেশ দিছিলে যে উই হেভ টু চেঞ্জ আৱাৰ টেষ্টিং পেটাৰ্ণ। আৰু গুৱাহাটীত তেখেতে মোক কৈছিলে যে উই নীড টু টেষ্ট 10,000 এভৰি ডে। যদি আমি 10,000 টেষ্ট এভৰিডে কৰিব নোৱাৰোঁ ইন আৱাৰ ফাইট এগেইনষ্ট ক'ভিড আমি বহুত পিছুৱাই ৰ'ম আৰু উই মে নট বি আমি হয়তো যিটো পেষ্ট বা যিটো ভাইৰাছে যিটো ধৰণে স্প্ৰেড কৰিব তাতকৈ আমি বহুত পিছত থাকি যাম। দ্য ৰিয়েল ফেজ অৰ দ্য ক্ৰিটিকেল ফেজ হেজ ষ্টাৰ্টেড জাষ্ট নাও ফ্ৰম 4 to 5 days এগ' চ' এতিয়াই যদি আমি কিছু কাম কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমি পিছুৱাই যোৱাৰ সম্ভাৱনা অধিক। ছাবছিকুৱেণ্ট টু ডেট টেলিফোন কল আজি ৰাতিপুৱা DG ICMR হেজ এ ফলোড আপ ভিডিঅ' কনফাৰেন্স উইথ আৱাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী হেল্থ ছাবছিকুৱেণ্ট টু দ্য ইয়েষ্টাৰডেজ টেলিফোন কল। টুডে DG ICMR হেজ কল্ড আৱাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী হেল্থ দে তেওঁলোকে ভিডিঅ' কনফাৰেন্সত আলাপ আলোচনা কৰে আৰু দে হেভ ছাজেষ্টেড আজ এ নিউ টেষ্টিং মডেল
এ নিউ কিট আন্ডার হুইচ উইল বি আমি এক ঘন্টার ভিতর রিজাল্ট দি দিব পারিম এজন পেশেন্টক। ব্লাড নহয়, এটো রেপিড নহয়, ইট ইজ নট রেপিড, নট নট ব্লাড, দিস ইজ অন সোয়াব অনলি, নেজেল এরিয়ার নাকর পৰা সোয়াব লওয়া হব, আর ইন ওয়ান আওয়ার দ্য রিজাল্টস উইল বি ডিক্লেয়ার্ড হুয়েদার ইউ আর পজিটিভ অর নেগেটিভ। যদি পজিটিভ হল ইট ইজ এ কনফার্ম পজিটিভ, কিন্তু নেগেটিভ হলে তেওঁলোকে আমাক এডভাইস দিছে যে যদি সিমটম থাকে আপোনালোকে আৰু এবাৰ আর টি পি সি আর করে লব। সো অহাকালি আমি ট্রেনিং করিম, আর পরহি বা তার পিছদিনার পৰা উই আর লঞ্চিং যেটো আমার নিউ টেস্ট আমি করিম, সেইটোর নাম হৈছে কোভিড 19 এজি, অর্থাৎ আমি আর টি পি সি আর করে আছিলো, নাও অ্যালং উইথ আর টি পি সি আর আমি কোভিড 19 এজি টেস্ট আমি আরম্ভ করব গৈ আছো, যোনে দেড় ঘন্টার ভিতর এক ঘন্টার ভিতর, ইনফেক্ট ইন সাম কেস বহুত যদি ভাইরাল রোগ থাকে 15 মিনিটসত আমাক রিজাল্ট দি দিব যে হুয়েদার ইউ আর কোভিড পজিটিভ অর নট। ইন কেস অফ এ নেগেটিভ পেশেন্ট আমি তেওঁক আৰু প্ৰচেছক লৈ যাম, তেওঁৰ আর টি পি সি আর টেস্ট হব, যাতে উই আর নট লিভিং এনি ওয়ান। যদিও ভারত সরকারের মতে সিমটমিক মানুহক বাদ দি বেলেগক আর টি পি সি আর করার প্রয়োজন নাই, কিন্তু আমি অসমত আৰু অলপ সাবধানতার কারণে নেগেটিভ সকলক আমি আৰু এটা টেস্ট করিম, কিন্তু পজিটিভ সকলক টেস্ট করার কোনো কারণ নাই বুলি কৈছে, বিকজ সেনসিটিভিটি ইজ মডারেট, খুব কম, যদি যেনেকে আমি এটা সিটি ভ্যালু বলে কোম 34-35, হাইলি সেনসিটিভ টেস্ট কিট বিলাকে 38-37 সিটি ভ্যালু পজিটিভ বলে কই দিয়ে, কিন্তু যিমানে সিটি ভ্যালু কম কম থাকে তার মানে ভাইরাল লোডটো বেশি থাকে। এই নতুন কিটটো মডারেটলি সেনসিটিভ হওয়ার কারণে আমাক একজেক্টলি 31-32 সিটি ভ্যালুতে রিজাল্ট দি দিব, ইট উইল নট ক্রিয়েট পেনিক ইন দ্য সোসাইটি। তার মানে আগত রেপিড টেস্টবিলাক আছিল কি খুব বেশি সেনসিটিভ হওয়ার কারণে অকনমান কিবা বেসিক্যালি সার্স রিলেটেড যিকোনো কিবা দেখিলেই তাক পজিটিভ করে দিছিল, যার কারণে নাকি আর টি পি সি আর টেস্টর প্রয়োজন হয়েছিল। বাট দিস নিউ টেকনোলজি যেটো আমার আই সি এম আরে আমাক জনাইছে দ্য সি কিউ কোভিড 19 এজি কিট, কিউ কোভিড 19 এজি, সো এটি হয়েছে পয়েন্ট অফ কেয়ার, তার মানে আমি যত আহিব কোভিড কেয়ার সেন্টার তাতে আমি টেস্ট করব পাৰিম, আর তাতে আমি এক ঘন্টার পর দেড় ঘন্টার ভিতর আমি রিজাল্ট দি দিব পাৰিম। সো দিস টুমরো উই আর গোয়িং টু লঞ্চ ট্রেনিং প্রোগ্রাম ফর আওয়ার মেডিকেল স্টাফ, আর ট্রেনিং প্রোগ্রাম কমপ্লিট হওয়ার লগে লগে মে বি ডে আফটার অন এ এক্সপেরিমেন্টাল বেসিস এন্ড নেক্সট ডে আমি ইয়াক ফুললি আমি গুয়াহাটীত আনভেল করিম বা গুয়াহাটীত আমি ইমপ্লিমেন্ট করিম, আর দ্যাট উইল এনহ্যান্স আওয়ার ক্যাপাসিটি অফ টেস্টিং টু এ ডিফারেন্ট লেভেল, আর আমি মানুষেরও যেবিলাক থাকে যে আমি সাত দিনের পিছত রিজাল্ট পাও, পাঁচ দিনের পিছত রিজাল্ট পাও, অল দিস কমপ্লেন্টস উইল গো এন্ড উইল বি এবল টু গেট দিস রিজাল্ট ইমিডিয়েটলি। সো এইটো এটা মই আমার কারণে খুব এটা পজিটিভ ডেভেলপমেন্ট এটা হৈ আছে, আর এই পজিটিভ ডেভেলপমেন্ট হওয়ার পরিপ্রেক্ষিত মই ভাবো যে আমি কোভিড 19 বিরুদ্ধে ফাইট করাত আমার এটা বহুত ডাঙর আমি সফলতা লাভ করিব পাৰিম। আৰু এটা আমি নতুনকৈ আজি ওয়েবসাইট এটা আমি লঞ্চ করিম, যেতিয়া আমি টেস্ট লওঁ তেতিয়া আমি তাত এটা SRF নম্বর দিওঁ, যিজন মানুহর মোবাইলত লওঁ তেওঁর মোবাইলত এটা OTP জেনেরেট হয়, আর সেই OTP টোত SRF নম্বর এটা তেওঁর মোবাইলত যায়,
অহা কালির পৰা নিজৰ যদি SRF নম্বৰটো তেওঁ মাৰি দিয়ে তেতিয়ালে তেওঁ পজিটিভ নেগেটিভ দুইটা টেষ্ট ৰিপৰ্ট তেওঁ ডাউনলোড কৰি ল'ব পাৰিব। সো এইটোৰ বিষয়ে অহাকালি NHM বাতৰি কাকতত বিজ্ঞাপন দিব উইথ দ্য নেম অফ দ্য ৱেবছাইট এণ্ড এভৰিথিং। পুৰণা হিষ্টৰীবিলাক পোৱা অলপ দিগদাৰ হ'ব বিকজ 4 lakh ডাটা এণ্ট্ৰি ইজ এ ভেৰি ডিফিকাল্ট টাস্ক, বাট এজ অন ডেট আমি এইটো কৰি গৈ থাকিব পাৰিম। আৰু এইটো হ'ল যে এনেই ৱেবছাইটৰ নাম হ'ব covidassam.in। SRF নম্বৰটো মাৰি দিব আৰু SRF নম্বৰ মৰাৰ লগে লগে আমি ইমিডিয়েটলি ৰিজাল্টটো তেওঁ দেখা পাই যাব। সো ফাৰ 3.42 ৰিজাল্টছ আৰ নাও ইন এভেলেবল ইন ডেট ৱেবছাইট আউট অফ 4 lakh 17। বহুতবিলাক আমি ডাটা এণ্ট্ৰি কৰিব পৰা নাই, বাট আউট অফ 4 lakh 17,000 টেষ্ট ডান চ' ফাৰ 3.42 lakh টেষ্ট ৰিজাল্ট উইল বি এভেলেবল ইন ৱেবছাইট। যিবিলাক হিষ্টৰিকেল ডাটা আছে 3 মাহ আগৰ 2 মাহ আগৰ ডেট মাইট টেক চাম টাইম, কিন্তু লেটেষ্ট ৰিজাল্টবিলাক আমি লগে লগে আপডেট কৰাৰ কাৰণে আমি ব্যৱস্থা কৰিম। এটাটো গুৱাহাটীৰ মানুহে 1.5 ঘণ্টাত পাই যাব যাৰ পজিটিভ হ'ল। যিবিলাকক ফাৰ্ডাৰ টেষ্টিং কৰিম আমি RT-PCR-ত 3 দিন পিছত 4 দিন পিছত যেতিয়া ৰিজাল্ট আহিব তেওঁলোকে ৱেবছাইটত ৰিজাল্টটো ল'ব পাৰিব। এই কথাখিনি মই এইকাৰণে কৈছোঁ যে গুৱাহাটীত আমাৰ এটা আমি সৰু এটা এছেছমেণ্ট কৰিছিলোঁ। গুৱাহাটীত বেমাৰটো সংক্ৰমণ হোৱাৰ এটা মেজৰ কাৰণ হ'ল যে টেষ্ট দিয়াৰ পিছত মানুহে নিজক আইচলেট নকৰি ঘূৰি ফুৰাৰ কাৰণে আমাৰ ইয়াত গোটেই বেমাৰটো অস্বাভাৱিকভাৱে বৃদ্ধি পাইছিলে। গুৱাহাটীত ডেইলি কোনোবা এটা দিনত 2000 মানুহেও চেম্পল দিছে, কিন্তু চেম্পল দি তেওঁলোক আকৌ পিছদিনাখনৰ পৰা ঘূৰি থাকে। 2000ৰ ভিতৰত যেতিয়া 300 পজিটিভ হৈ যায় বা 200 পজিটিভ হৈ যায় এই 200 মানুহ ছুপাৰ স্প্ৰেডাৰ হৈ যায়। মই আজি এইমাত্ৰ GMC-ত ষ্টেটমেণ্ট চেম্পল দিছোঁ, দি চিধা ঘৰত গৈ মই বহি থাকিব লাগে। মই আকৌ হোটেলতো আহিছোঁ, অফিচতো আহিছোঁ, কামতো আহিছোঁ, দে বিকাম ছুপাৰ স্প্ৰেডাৰ। প্ৰশ্ন সুধিলে কয় যে মই 3 দিন অপেক্ষা কৰিলোঁ, 4 দিন অপেক্ষা কৰিলোঁ। এইটো এটা উচিত নহয়। যেতিয়ালৈকে মই কনফাৰ্ম নহয় যে মোৰ টেষ্ট ৰিপৰ্টটো নিগেটিভ আহিছে তেতিয়ালৈকে এই ধৰণৰ স্প্ৰেড কৰি থকাটো একচুৱেলি ইট ইজ এ ক্ৰিমিনেল অফেন্স। যে যেতিয়া আমি টেষ্ট দিওঁ, টেষ্ট দিয়াৰ পিছত ঘূৰি থকাটো ইট ইজ অলমষ্ট লাইক এ ক্ৰিমিনেল অফেন্স। যেতিয়ালৈকে ৰিজাল্ট নাহে 14 দিনো হ'ব পাৰে। পলিটিকেল কথা কিয় সুধে আপোনাক? ৰিপৰ্ট কিয় আহিব 3 দিনৰ আগত 4 দিনৰ আগত? কোনে কোনেও দিব নোৱাৰে। এ ভাই মোক এতিয়া আপোনালোকে এইটো পলিটিকেল দিলে যদি মই কোৱা কথাখিনি তেওঁৰ গাতো এপ্লিকেবল হ'ব, মই কোৱা কথাখিনি ৰঞ্জিত দাস বুলি এপ্লিকেবল নহ'ব নেকি বৈজ্ঞানিক কথাখিনি? আৰে উদাহৰণ, আপুনি ৰঞ্জিত দাসৰ কথাটো কৈ কি ক'ব খুজিছে যে ৰঞ্জিত দাসে কৰিছে কাৰণে চবেই কৰিব পাৰে? আৰে বাবা, এইমাত্ৰ মই ধৰি ল'লোঁ কোনোবা এজন মোৰ পৰিবাৰেও দিলে প্ৰেছ কনফাৰেঞ্চ, তেওঁ ভুল। মোৰ ল'ৰাই প্ৰেছ কনফাৰেঞ্চ দিলে, তেওঁ ভুল। এইটোতো কোনো BJP-ৰ মানুহ বুলি কোনোবাই কিবা ক'ভিডৰ লগত কণ্টেক্ট কৰি থৈ দিছে নেকি যে মোৰ নহ'ব বেলেগৰ হ'ব? তো যদি মোৰ পত্নীয়েও এইমাত্ৰ প্ৰেছ কনফাৰেঞ্চ দিয়ে আফটাৰ চেম্পল দিয়াৰ পিছত, চি ইজ অলছো ডুইং এ ক্ৰিমিনেল অফেন্স। ইয়াতকৈতো আৰু মই বেলেগ ক'ব নোৱাৰোঁ। গতিকে যোনেই চেম্পল দিয়ে, আজি ৰাতিপুৱা অসমৰ ৰাজ্যপাল মহোদয়ে চেম্পল দিছে এণ্ড হি হেজ আইচলেটেড হিমছেল্ফ। সো যোনেই চেম্পল নিদিয় কিয়, আমাৰ সাংবাদিকসকলক আৰম্ভ মই বিনম্ৰতাৰে কওঁ যে এইটো ক্ষেত্ৰত আপোনালোকে আমাক সহযোগিতা কৰক। পলিটিক্স আমি বহুত খেলিম, মই ভাল বেয়া এই ৰাজনীতিটো আমি বহুত কৰিম, ইয়াত সহযোগ কৰক। মই কোৱা কথাখিনি ধুনীয়াকৈ ৰাইজক জনাই দিয়ক। এতিয়া আপুনি যেতিয়া ক'ব যে ৰঞ্জিত দাসেও কৰিলে, তেতিয়া 10 জন চাই থকা মানুহে ভাবে অ' তাৰমানে এইটো এটা বিতৰ্কিত বিষয়।
আমার কি আছে, যোনে রঞ্জিত দাসে কৰক, সর্বানন্দ সোণোৱাল ডাঙৰীয়াই কৰক, মই কৰক, ভুল ইজ ভুল, সেইটোতো আমি শুদ্ধ বুলি ক'ব নোৱাৰোঁ, হয় নহয়? গতিকে কথাটো হ'ল যে আজি যে তৰুণ গগৈ ডাঙৰীয়াই সদায় প্ৰেছ কনফাৰেন্স কৰি আছে, আপোনালোক যে তেওঁৰ প্ৰেছ কনফাৰেন্সত যায়, ইট ইজ তেওঁৰ কাৰণে সাংঘাতিক ভুল, কাৰণ আপোনালোকৰ পৰা তেওঁৰ গাত স্প্ৰেড হ'ব পাৰে। হি ইজ 90 ইয়াৰ্ছ, কালিতো তেওঁক মই কোনো ট্ৰিটমেণ্ট দিব নোৱাৰোঁ। সেইটো আমাৰ আপোনালোকে ভুল কৰে গৈ পেলাই যে দেউতা আপুনি কিবা এটা প্ৰেছ কনফাৰেন্স কৰিছে, ভিডিঅ'তে আমাক কৈ দিয়ক। আপোনালোকৰ গাত ইনফেকশ্যন থাকিব পাৰে। যোৱা দুদিনত দুটা গুৱাহাটী টেলিভিশ্যন চেনেলৰ মানুহ পজিটিভ হৈছে, আপোনালোক কিয় যায় তেওঁৰ তাত? আৰু ৰঞ্জিত দাসৰ টেষ্ট নিগেটিভ আহিছে বুলি তেওঁ মোক জনাইছে। গতিকে যি নহওক, এতিয়া ঘটনাটো হ'ল যে আমি কিয় তেওঁৰ তাত যাওঁ, আমিওতো তেওঁৰ তাত যাব নালাগে। গতিকে ভুল আমি যোনেই কৰি আছোঁ, গুৱাহাটী মহানগৰীৰ ৰাইজক বচোৱাৰ স্বাৰ্থত আজিৰ প্ৰেছ কনফাৰেন্সখনৰ পৰা আমি শুদ্ধ হ'ব লাগে। এনেকুৱা এটা গুৱাহাটীত পৰিৱেশ হ'ব পাৰে পৰহি দিনা আপুনি মই দেখা দেখিও নহ'ব পাৰোঁ, গুৱাহাটীত যি ভয়াৱহ দিশত ৰোগ বাঢ়িছে, ভগৱানে জানে আমাৰ ভাগ্যত কি লিখা আছে। সেইকাৰণে একেটা দিন টান টান প্ৰশ্ন সোধাৰ সলনি মিলা মিছা কৰি থাকোঁচোন, কোন ক'ত কেনেকৈ থাকিব পাওঁ তিনিদিন পিছততো বুজিয়ে নাপাম নহয়। গতিকে একেটা দিন অলপ মিলা মিছা কৰি থাকোঁ, পৰিৱেশটো যিটো গতিত গৈছে, নহয় জানো দাদা? লেট আছ বি ফ্ৰেণ্ড, এটলিষ্ট পলিটিক্স হৈ থাকিব, বহুত সময় আছে, যি নহয়। এতিয়া এই যিসকলে আমাৰ ৱেবছাইটত ৰিজাল্ট নাপাব, তেওঁলোকক মই অত্যন্ত বিনম্ৰতাৰে সৈতে অনুৰোধ কৰিম যে আপোনালোক অনুগ্ৰহ কৰি ঘৰত থাকক। আগত এটা আমাৰ অসুবিধা হৈছিলে যে আমি টেষ্টৰ ৰিপৰ্টটো দিব পৰা নাছিলোঁ, দিয়াৰ ব্যৱস্থাটো আছিলে, টেলিফোনত নিয়মমতে যাব লাগে ICMR-ৰ পৰা ৰিজাল্টটো, বহুতে কয় যোৱা নাই, বহুতে কয় গৈছে, যি নহওক এতিয়াৰ পৰা আমি এটা ষ্ট্ৰীমলাইন কৰি দিছোঁ যে গুৱাহাটী ৰাইজেতো ডেৰ ঘণ্টাত ৰিজাল্ট পাব প্ৰথম ৰিজাল্টটো পজিটিভ হ'লে। আকৌ নিগেটিভসকলক যেতিয়া আমি আৰু এবাৰ টেষ্ট কৰিম, তেতিয়া সেই ৰিজাল্টটো তেওঁলোকে 3-4 দিনৰ ভিতৰত তেওঁলোকে পাব। আৰু কোনোবাই যদি 7 দিনলৈকেও নাপায়, মোৰ অনুৰোধ যে ঘৰত সোমাই থাকক, ইম্পেচেণ্ট নহ'ব, 104-ত আপোনালোকে ফোন কৰিব যে মোৰ ৰিজাল্টটো অহা নাই, আমি আপোনালোকক ৰিজাল্টটো উভতাই দিবৰ কাৰণে আমি চেষ্টা কৰিম, কিন্তু এতিয়া ফোনো নালাগে। অলপ পিছতে আপোনালোকে আজি ৰাতিপুৱা ৰাতি মিডিয়াৰ গোটেই স্ক্ৰীণবিলাকত এডভাৰটাইজটো আহি যাব যে covidassam.in-ত আমি লগ ইন কৰি SRF নম্বৰটো সোমাই দিয়াৰ লগে লগে মোৰ টেষ্ট ৰিপৰ্টটো ওলাই আহিব। চ' ডেট ইজ নিউ এডিশ্যন, নতুন কাম এটা আপোনালোকৰ কাৰণে আমি কৰিব খুজিছোঁ, অসমবাসী ৰাইজৰ কাৰণে। আমাৰ এটা বহুত ৰাইজৰ এটা শংকা আছে যে গুৱাহাটীত যদি কেছ বাঢ়ি গৈ থাকে তেতিয়াহ'লে আমি ক'ত ৰাখিম, আমাৰ হস্পিটেল বেড আমাৰ কিমান আছে, বা আমি কিমান দূৰ হস্পিটেলত আমি ৰাখিব পাৰিম, এইটো এটা মিলিয়ন ডলাৰ কুৱেশ্যন। কালিৰ পৰা যেতিয়া আমি ৰেপিড এণ্টি আমি যিটো পইণ্ট অফ কেয়াৰত আমি COVID-19 এজি টেষ্ট কৰিম, এনেকুৱা এটা হ'ব পাৰে যে 10,000-ৰ ভিতৰত 1,000 ব্যক্তিও পজিটিভ হৈ যাব পাৰে, কাৰণ গুৱাহাটীত সেইটো ধৰণে স্প্ৰেড হৈছে। তথাপিতো আমি ভাবোঁ যে এতিয়ালৈকে আমি মেনেজ কৰি আছোঁ। যোৱাকালি আমি পতঞ্জলী যোগপীঠত আমি 300 বেডেড ক'ভিড হস্পিটেল এখন আৰম্ভ কৰিছোঁ, অহা কালি বা পৰহি দিনাখন আমি মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত নতুন আমি ক'ভিড হস্পিটেল এখন আৰম্ভ কৰিম, আৰু আজি গধূলি আমি খানাপাৰাত 800 বিচনাযুক্ত এখন ক'ভিড হস্পিটেল আমি আৰম্ভ কৰিম। বহুত ব্যক্তিয়ে ক'ব খোজে যে মাইল্ডলি চিম্পটমিক মানুহক হোম কোৱাৰেণ্টাইন কৰিব নোৱাৰি নেকি, কিছুমান মানুহৰ ঘৰত পাৰি য'ত নিজস্ব ইণ্ডিভিজুৱেল টয়লেটছ আছে, কিন্তু গুৱাহাটীত আজি আমি মেক্সিমাম কেছ ক'ৰ পৰা পাইছোঁ, পাণ্ডু, ধীৰেণপাৰা, পুলিচৰ বেৰেকসকলক, এই সময়ত আমি তেওঁলোকক হোমত এইকাৰণেই ৰাখিব নোৱাৰোঁ বিকজ দে শ্বেয়াৰ কমন টয়লেট,
যেতিয়া এজন মানুহে ফেমিলির আন মেম্বারসকলৰ লগত কমন টয়লেট শেয়ার করে আর যদি পজিটিভ পেশেন্ট হয় তেতিয়ালে এইটো 99.9% কনফার্ম যে মানুহগৰাকী পজিটিভ হবই। সেকেন্ড পয়েন্ট এটা আহে যে মোৰ ঘৰত সাপোজ টয়লেট ব্লকস আছে পাৰো, কিন্তু যদি তেওঁ ডিটোরেট করে, মোৰ লগত মেডিকেল ষ্টাফ আজির দিনত ইমান নহয় যে টেলিফোন করলে আমি তেওঁক ৰাতি হস্পিটালত লৈ আহিব পাৰি। প্ৰেক্টিকেলি কোভিড কেয়াৰ চেণ্টাৰত আহিলে দে আৰ আণ্ডাৰ মেডিকেল কেয়াৰ। যিবিলাক মহানগৰীত হোম কোৱাৰেণ্টাইন বা ঘৰত আইচলেশ্যন কৰিছে তাতে নাম্বাৰ অফ ডেথ ইজ হাই, কাৰণ এইটো সম্ভৱ নহয় কোভিডৰ পৰিৱেশত পিপি কিট পিন্ধা ডক্টৰ এজন গৈ ৰাতি 12টা বজাত ক'ৰবাত গৈ ওলাব পাৰে। সো সেইকাৰণে আমি মাত্ৰ এটা ৰিলাক্সেশ্যন দিছোঁ আজি, সেইটো হ'ল যে আমাৰ কোভিড কেয়াৰ চেণ্টাৰত যিসকল পেচেণ্ট থাকিব হোম কুক ফুড তেওঁলোকে পঠাব পাৰিব। কোনোবা জৈন মানুহ আছে, নিৰামিষ খায় বা বিভিন্ন ধৰণৰ মানুহৰ টেষ্ট অফ ফুড থাকে। আজিৰ পৰা আমি এটা কথা সিদ্ধান্ত লৈছোঁ যে ঘৰৰ ফুড ইন এ ডিছপজেবল ইউটেনচিল আৰু ডিছপজেবল পেকেটত যদি পঠাই দিয়ে ঘৰৰ খোৱা আমি পেচেণ্টজনৰ বিছনালৈকে আমি লৈ যাম। তেওঁতো যাব নোৱাৰে, আমাৰ মানুহে গৈ দি দিব। আপুনি ধৰক মোৰ পেচেণ্টজন জি এম চিত আছে, জি এম চিৰ বাহিৰত এটা কাউণ্টাৰ থাকিব যে অমুক পেচেণ্টৰ এইটো খোৱা, খালি ডিছপজেবল ভিত্তিত দিব লাগিব, টিফিন কেয়াৰ আদি আমি ঘূৰাই দিব নোৱাৰিম। গতিকে ডিছপজেবল ধৰণে আমাৰ ফয়লিং পেপাৰ্ছত পেক কৰি ধুনীয়াকৈ দি দিলে আমি তেওঁক ধুনীয়াকৈ সজাই পেলাই আমি তেওঁক দি দিব পাৰিম। গতিকে মই ভাবোঁ যে মহানগৰী, বিশেষকৈ বহুত মানুহে মোক কৈ আছে যে তেওঁক আমি নন ভেজ ছাৰ্ভ কৰিছোঁ বা ভেজ ছাৰ্ভ কৰিছোঁ, তেওঁলোকৰ খোৱা বেলেগ, কাৰোবাৰ ডায়েবেটিছ আছে, কোনোবাই সেই খোৱা খাব নোৱাৰে। চ' উই আৰ এলাউইং হোম কুক ফুড ইন আৱাৰ ক'ভিড কেয়াৰ চেণ্টাৰ্ছ। অফক'ৰ্চ আই চি ইউ টাইচিউত থাকিলে কথাটো বেলেগ হ'ব, কিন্তু এজ লং এজ দে আৰ ইন দ্য ক'ভিড কেয়াৰ চেণ্টাৰ আমি তেওঁলোকক হোম কুক ফুড আমি দিবৰ কাৰণে যত্ন কৰিম। আজিৰ দিনত আমাৰ গুৱাহাটী মহানগৰীত টোটেল আমাৰ যিটো ক'ভিডৰ কাৰণে আমাৰ কাম কৰি আছে বিছনা বা আমি যিখিনি বেড কেপাচিটি বুলি কওঁ সেইটো আছে আমাৰ হাতত আজিৰ দিনত 1538 ইনক্লুডিং খানাপাৰা 1538, আৰু ইয়াৰ ভিতৰত আমাৰ বেড অকুপাইড 987, বেছিকেলি খানাপাৰাক বাদ দি চবতে ফুল হৈ আছে। খানাপাৰাখন যিহেতু আমি ইয়াত ধৰি লৈছোঁ সেইকাৰণে 1538 এণ্ড আউট অফ 1538 অলমষ্ট 1000 বেডছ আৰ অকুপাইড। খালি খানাপাৰাত আজিৰ পৰা অকুপাই হোৱা আৰম্ভ হ'ব। খানাপাৰাত হৈ যোৱাৰ লগে লগে আমি মণিৰাম দেৱাত ট্ৰেণ্ড চেণ্টাৰটো আমি উই আৰ কনভাৰ্টিং ইট টু এ হস্পিটেল, আৰু পিছৰ পৰ্যায়ত যদি সৰু সজাইত আমি কিবা কাৰণত হস্পিটেললৈকে কনভাৰ্ট কৰিব লাগে দেন উইল শ্বিফ্ট দ্য স্ক্ৰিনিং চেণ্টাৰ ফ্ৰম দেয়াৰ। কিন্তু স্ক্ৰিনিং চেণ্টাৰ তাত থকালৈকে আমি তাক ক'ভিড কেয়াৰ কৰিব খোজা নাই, কাৰণ বহুত পজিটিভ মানুহ টেষ্ট দিব যায়, গতিকে আমি তাতে হস্পিটেল কৰিব খোজা নাই। দেন উই হেভ ফিউ মোৰ বেকআপ প্লেনছ। এষ্টিমেটেড মই ভাবিছোঁ যে আমাক 3000 হস্পিটেল বেডছ লাগিব অহা কেইটামান দিনত। চ' উই আৰ ৱৰ্কিং টুৱাৰ্ডছ ডেট। আজি আমি 1500 বেড আমি গুৱাহাটীত কৰিব পাৰিছোঁ, চ' আনাডাৰ 1500 ক'ভিড কেয়াৰ চেণ্টাৰ বেড বা হস্পিটেল বেড আমি কৰাৰ দিশত আমি আগবাঢ়িছোঁ। ফাইনেলি আমি সকলোৱে এটা কথা উপলব্ধি কৰিব লাগিব যে নন চিম্পটমিক হৈ থকাটো মিনিং এইটো নহয় যে আই উইল বি অলৱেজ নন চিম্পটমিক। নতুন নতুন ট্ৰিটমেণ্ট আমাক লাগিব আৰু আমি নিজক সাজু কৰি ৰাখিব লাগিব। চ' গুৱাহাটীত আমি নেক্সট 4 to 5 days ভিতৰত আমি প্লাজমা বেংক বনাবৰ কাৰণে আমি সিদ্ধান্ত লৈছোঁ। অলৰেডি প্লাজমা ছেপাৰেটৰ আমি গুৱাহাটী মেডিকেল কলেজত ইনষ্টল কৰিছোঁ আৰু আমাৰ ট্ৰেইনিঙৰ কাম চলি আছে।
মই ভাবো যে নেক্সট উইকৰ ভিতৰত আমি প্লাজমা ট্ৰিটমেণ্ট গুৱাহাটীত আমি সাজু কৰিব পাৰিম আৰু তাৰ কাৰণে যিসকল চিম্পটমিক পেচেণ্ট হস্পিটেলৰ পৰা ৰিলিজ হৈছিলে আফটাৰ কিউৰ চিম্পটমিক পেচেণ্টৰ এণ্টিবডি বেছি থাকে গতিকে তেওঁলোকক আমি আণ্ডাৰ দ্য গাইডলাইন তেওঁলোকৰ পৰা প্লাজমা আহৰণ কৰাৰ আমি ব্যৱস্থা কৰিম আৰু ফ্ৰম নেক্সট উইক গুৱাহাটীত আমি প্লাজমা থেৰাপি আমি প্ৰস্তুত কৰি ৰাখিম উইথ প্লাজমা বেংক দিব লগা কাৰোবাক হ'ব পাৰে নহ'ব পাৰে তেতি যে ডিফাৰেণ্ট ইছ্যু গতিকে মোৰ ফালৰ পৰা এইখিনিয়ে ক'বলগীয়া আছিল আৰু সদায় যিখিনি মই নিত্য নৈমিত্তিক কওঁ যে আমাৰ আজি পেচেণ্টৰ এজ অফ নাও উই হেভ 8547 এক্টিভ কেচেছ 5647 ৰিলিজ হৈছে দ্য পাৰ্চেণ্টেজ অফ ৰিকভাৰী 66 আৰু ডেট 12 চ' মৰ্টেলিটি ইজ 0.14 বহুতে আকৌ এটা আমি যদি ক'ব যাওঁ দে আৱাৰ নিয়াৰেষ্ট যদি আমি চাব যাওঁ কোন ষ্টেটে একেধৰণে বিহেভ কৰি আছে কেৰেলাজ ৰিকভাৰী ৰেট ইজ 51 এণ্ড ডেথ ৰেট ইজ 0.54 চ' উই আৰ গয়িং অলমষ্ট ছেম তাৰপিছত আমি যদি আমি এটা বস্তু চাব যাওঁ যে আমাৰ টেষ্টৰ ক্ষেত্ৰত আমি কি কৰিছোঁ যে এজ অফ নাও আমি অসমত অলমষ্ট 4,00,000 টেষ্ট আমি কমপ্লিট কৰিছোঁ আৰু আজি আমাৰ ডাবলিং টাইম বৰ্তমান 16 ডেইজলৈকে আমি ইম্প্ৰুভ কৰিছোঁ যে আৱাৰ ডাবলিং ৰেট ইজ নাও 16% ৰিকভাৰী মই কৈছোঁৱেই যে 5647 ৰিকভাৰী হৈছে আৰু আজিৰ দিনত আমাৰ 13টা RT-PCR লেব ফাংচন আৰম্ভ কৰিছে আজিৰ দিনটোত আমাৰ মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেলত আমাৰ লেব আৰম্ভ হৈছে আৰু কেইটামান লেবৰ কাম দ্ৰুতগতিত চলি আছে যোৰহাট মেডিকেল কলেজত ছেকেণ্ড লেব এটাৰ কাম চলি আছে বি বৰুৱা কেঞ্চাৰ হস্পিটেলত আৰু এটা লেবৰ কাম চলি আছে আমাৰ গুৱাহাটী মেডিকেল কলেজৰ কেঞ্চাৰ হস্পিটেলত আৰু এটা লেবৰ কাম চলি আছে সোণাপুৰ চিভিল হস্পিটেলত এটা লেবৰ কাম চলি আছে আয়ুৰ্বেদিক কলেজত এটা লেবৰ কাম চলি আছে অৰ্থাৎ এই মাহৰ 15 তাৰিখৰ আগতে আৰু 51 চাব এৰিয়া হস্পিটেলতো এটা আৰ্মীৰ লগত আমাৰ লেবৰ কাম চলি আছে মই ভাবোঁ বাই 15 উইল হেভ 6 to 7 মোৰ লেবছ ইন আসাম খুব আমাৰ কাৰণে টেষ্ট ৰিজাল্ট বা গোটেই কথাবিলাক খুব সহজ হ'বৰ কাৰণে হৈ আছে আমি আগতে কৈছোঁ যে উই হেভ অলৰেডি ক্ৰছ দ্য মাইলষ্টোন অফ 4,00,000 টেষ্ট অন 30th June আপোনালোকে এটা কথা এপ্ৰিচিয়েট কৰিব ইন স্পাইট অফ ভেৰিয়াছ অভিযোগ প্ৰতি অভিযোগ 13 তাৰিখে আমি 2,00,000 টেষ্ট কমপ্লিট কৰিছিলোঁ 22 তাৰিখে আমি 3,00,000 টেষ্ট কমপ্লিট কৰিছোঁ আৰু 30 তাৰিখে আমি 4,00,000 টেষ্ট কমপ্লিট কৰিছোঁ তাৰমানে এভৰি 8 ডেইজ উই আৰ ডুইং 1,00,000 টেষ্ট দিছ ইজ এ হিউজ এচিভমেণ্ট ইফ ইউ গ' বাই দ্য আমাৰ যদি অসমৰ দৰে ষ্টেট এখনক চাই নাও পাৰ মিলিয়ন টেষ্ট ইন আসাম নাও ইজ 11,750 এণ্ড প্ৰবেবলি নাও উই আৰ ইন টপ 3 ষ্টেটছ ইন কেছ অফ টেষ্টিং ষ্টেট বুলি কওঁতে মই ইউটিজখিনি ধৰা নাই চ' ইফ ইউ গ' বাই দ্য ষ্টেট দেন নাও উই আৰ গিভিং কম্পিটিশ্যন অনলি তামিলনাডু অন্ধ্ৰ প্ৰদেশ উই হেভ ছাপ্ৰেছড অৰ উই হেভ ক্ৰছ মহাৰাষ্ট্ৰ উই হেভ ক্ৰছ ৰাজস্থান উই হেভ ক্ৰছ অল আদাৰ ইণ্ডিয়ান ষ্টেট এক্সেপ্ট অন্ধ্ৰ প্ৰদেশ এণ্ড তামিলনাডু So our number of testing is above Maharashtra per million test. Maharashtra per million test is 7,763. Against that, Assam per million test is 11,750. Ahome proti 10,00,000 manuhar biporite 11,740 ta test korise aro Maharashtra korise
7,763 আৰু যদি কেৰালাৰ কথা কওঁ 6,337 উই আৰ ডুইং টেষ্ট একজেক্টলি 100% মোৰ দেন কেৰালা কেৰালাতকৈ আজিৰ দিনত আৱাৰ টেষ্ট ইজ 100% বেছি পাৰ মিলিয়ন টেষ্ট উই আৰ জাষ্ট বিহাইণ্ড তামিলনাডু 14,000 কৰিছে তেওঁলোকে অন্ধ্ৰ প্ৰদেশ 16,000 কৰিছে উই আৰ এট 11,000 আই থিংক বাই দ্য নেক্সট প্ৰেছ কনফাৰেন্স উই মাইট ছাপ্ৰেছ তামিলনাডু অলছো দ্য ৱে উই আৰ ৱৰ্কিং বাকী মানুহ অহা অসমত প্ৰায় বন্ধ হৈছে যিমান বাহিৰৰ পৰা মানুহ আহিবলগীয়া আছিলে প্ৰায় আহিলে আৰু নাও মোৰ অৰ লেছ ইট ইজ এ ছাৰ্ভিলিয়েঞ্চ লেভেল ইন কমিউনিটি আৰু আমি কমিউনিটিতে এতিয়া কাম কৰিব লাগিব আপোনালোকে মোক সোধে যে কামৰূপত আমি 50,000 টেষ্ট কৰিম বুলি কৈছিলোঁ কিমান কৰিব পাৰিলোঁ সো উই হেভ চ' ফাৰ ডান অলমষ্ট 19,000 টেষ্ট ইন কামৰূপ মেট্ৰ' 19 15 তাৰিখ লাষ্ট 15 ডেইজত চ' এইখিনি আমি কৰিব পাৰিছোঁ যদি আপোনালোকৰ কিবা প্ৰশ্ন আছে আপোনালোকে মোক সুধিব পাৰে খালি টু ৰিকেপ যে অহা দুদিন তিনিদিনৰ ভিতৰত উই আৰ ইণ্ট্ৰডিউচিং নিউ টেকন'লজি টেষ্ট ৰিপৰ্ট উইল বি এভেইলেবল ইন 15 minutes টু 1 hour 15 মিনিটৰ পৰা 1 ঘণ্টাৰ ভিতৰত আমি টেষ্ট ৰিপৰ্ট দিব পাৰিম ব্লাড দিব নালাগে আমাৰ যিটো চোৱাপ চোৱাপৰ জৰিয়তে হৈ যাব যাৰ নিগেটিভ থাকে তাক আমি যিটো আমাৰ নৰ্মেল VTMত আমি লৈ আহি টেষ্ট কৰোঁ সেইটো হ'ব পজিটিভ থকাসকলক আৰু আমি দুবাৰ টেষ্ট নকৰোঁ লগে লগে আমি পজিটিভ 100% পজিটিভখিনি আমি লগে লগে লৈ ল'ব পাৰিম আৰু তাৰ পৰাই আমি তেওঁলোকৰ ট্ৰিটমেণ্ট আৰম্ভ কৰিব পাৰিম নাও টেষ্ট ৰিজাল্ট উইল বি এভেইলেবল ইন ৱেবছাইট থাৰ্ড অসমৰ যিটো ষ্ট্ৰেইন সেইটো অল ইণ্ডিয়া ষ্ট্ৰেইনৰ লগত একে আৰু RMRC লাহোৱাল হেজ এবল টু মেড এ বিগ বেক থ্ৰ' য়েষ্টাৰডে চ' এইটো আমাৰ কাৰণে বৈজ্ঞানিকভাৱে অসমৰ বাবে খুব ডাঙৰ সফলতা চতুৰ্থতে একবাৰ চোৱাপ দিলে হোম কোৱাৰেণ্টাইন ইজ মাষ্ট টিল ৰিজাল্ট ইজ ৰিলিজ আৰু শেষত সকলোৱে ইনক্লুডিং মই আপোনালোক আমি সকলোৱে সাৱধানতা থকাৰ খুব প্ৰয়োজন মই সাৱধান হৈ থাকিবলৈ অনুৰোধ কৰিছোঁ গুৱাহাটী মেডিকেল কলেজৰ আমাৰ লেবত আমি প্ৰায় 50,000 টেষ্ট কৰিছোঁ ফ্ৰম 8 ফেব্ৰুৱাৰীৰ পৰা আৰু যি দুগৰাকী ডক্টৰৰ তত্বাৱধানত এই গোটেই কামটো হৈ আছিল ডক্টৰ অজন্তা শৰ্মা এণ্ড বৰ্ণালী শৰ্মা কালি দুয়োগৰাকীকে পজিটিভ পোৱা গৈছে তাৰ কাৰণে অলপ মেডিকেলত নেক্সট 48 hours টেষ্ট উইল বিকাম শ্ল' কিন্তু আপোনালোকে ভাবিব পাৰে যে কিমান মানুহে ছেক্ৰিফাইচ কৰি আছে বিহাইণ্ড দ্য চিন চ' এই কথাখিনি আমি অসমৰ ৰাইজে এপ্ৰিচিয়েট কৰাৰ খুব প্ৰয়োজনীয়তা যে আমাক বচাবৰ কাৰণে বহুত মানুহে পিছফালৰ পৰা কাম কৰি আছে বিহাইণ্ড দ্য চিন যাৰ পলিটিক্স বুজি নাপায় যোন ৰাজনীতিৰ লগত দূৰ দূৰণিলৈকে নাই চ' আই থিংক টুডে ইজ দ্য ডে ইন দ্য ডক্টৰ্ছ ডে আমি সকলোৱে তেওঁলোকৰ কাৰণে অলপ চিন্তা কৰিব লাগে তেওঁলোকক সাহস দিব লাগে তেওঁলোকক মনোবল দিব লাগে ডক্টৰ বৰ্ণালী শৰ্মা আৰু ডক্টৰ অজন্তা শৰ্মা অজন্তা শৰ্মা ইজ আৱাৰ হেড অফ দ্য ডিপাৰ্টমেণ্ট মাইক্ৰ'বায়'লজি গুৱাহাটী মেডিকেল কলেজ চ' আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে আপোনালোকে কৰিব পাৰে আমি ৰেলৰ কোচলৈকে যাব খোজা নাই কিন্তু ৰেলৱে হস্পিটেলখন আমি ল'ব গৈ আছোঁ তেওঁলোকৰ লগত অলৰেডি আমাৰ কথা বতৰা হৈছে যে তেওঁলোকে ৰেলৱে হস্পিটেলখন আমাক দিব আমাৰ ক'ভিড পেচেণ্ট ৰাখিবৰ কাৰণে ইভেন আৰ্মিৰ হস্পিটেলতো 25% পেচেণ্ট ৰাখিবৰ কাৰণে তেওঁলোক এগ্ৰি কৰিছে
আর কোচর কথা তো যদি প্রয়োজন হয় আমি যাম, কিন্তু আমার ডক্টর সকল তেনেকা জায়গা কমফোর্টেবল নহয়, রেল লাইনের উপর বা রেলওয়ে স্টেশনত ইমান কমফোর্টেবল না থাকে। সেকারণে এটি আমার 3000 বিছনা আমি করে লম আর আমি সেই ধরনের আগবাড়ি গিয়ে আছো। যদি অসুবিধা হয় তো সব অপশন এক্সপ্লোর করবই লাগিব। হোম মিনিষ্টার হেজ ইনস্ট্রাক্টেড মি দ্যাট উই শুড ডু 10,000 টেস্ট পার ডে, বাট ইট ইজ এ বিগ টাস্ক টু বি ফ্র্যাঙ্ক এনাফ। দিল্লীত করেছে, মোক কৈছে যে মই কৰিছো, ইয়াত ইউ শুড অলসো ডু ইট, বাট আই থিঙ্ক ইমান মানুহে আমার টেস্ট স্যাম্পল দিব নাহিব, বিকজ দ্যাট ইজ অলসো এ ইস্যু, কারো জোর করে তো স্যাম্পল পসিবল নহয়। আই থিঙ্ক দ্যাট উই শুড ডু অ্যারাউন্ড 2,000 to 4,000 পার ডে, অ্যান্ড আওয়ার মডেস্ট টার্গেট উইল বি দ্যাট, অ্যান্ড গোয়িং এহেড আমি 10,000 যদি করব পারো খুব ভাল। সো উই আর প্রকিউরিং 2 lakh টেস্ট কিট এজ অফ নাও, আজি গুৱাহাটীৰ গধূলি টেস্ট কিট আহি পাই যাব। সব সার্ভিলেন্স আর ভলেন্টিয়ারি স্যাম্পল, যেহেতু 31 কোভিড কেয়ার সেন্টার আমার চলি আছে প্রত্যেকটা ওয়ার্ডত, যিমান আহিছে সব সিমটমিক কেস, কোনোবাই যে কয় যে নন সিমটমিক, কোনোবাই সিমটম নহলে নিজে কবাত স্যাম্পল দিব যাব নেকি, যা গুৱাহাটীত প্রচার করে আছে যে নন সিমটমিক সব, আমি তো কারো ঘর যাওয়া নাই স্যাম্পল নিবর কারণে, মানুষে তো নিজে স্যাম্পল দিব আহিছে। যদি মোর সিমটম না থাকে কোনোবাই ফুর্তিতে আহি স্যাম্পল দিব নেকি? সে মই মাঝে মাঝে মোৰ তাকে মই যিবিলাকে মই কিছুমান টিভি টক শো শুনি থাকো, যদি নন সিমটমিক হয় আমি কেস কৰ পৰা পাম, মানুহ কিয় আহিব স্যাম্পল দিবর কারণে? সকলোৱে সিমটম দেখে, রাতে কাহে, ডিঙিত বিষায়, কিবা ডায়েরি হয়, কিবা এটা ফিল করলেহে স্যাম্পল দিব আহিব। আমি তো ক্যাম্প করা নাই কতো, আর কব পারে যে উই আর মাইল্ড এজ অফ নাও, যেহেতু ডেকা লড়ার মাজত আমি পাই আছিল, নাও ইট হ্যাজ গান ইন টু দ্য ওল্ডার জেনারেশন, না হাউ ইট বিহেভ ফর নেক্সট 10 days। আমি যেহেতু হসপিটালত ট্রিটমেন্ট করি, বিগিনিংতে আমি মেডিকেশন করব পারি, প্রবেবলি আমি কেরালা, অসম এনেকুৱা 2 রাজ্য হয়তো ফিউচার উইল টেল উই মাস্ট পাস দ্য স্ক্রুটিনি, মানে আমি হয়তো উই মাইট এন্ড আপ ডুইং এ বেটার জব, আমি নাজানো আজি কি হয়, বাট যা স্টেটে খুব এগ্রেসিভলি কাম করে আছে কোভিডত, তেওঁলোকে মর্টেলিটি আন্ডার চেক রাখিব পাৰিছে এতিয়ালৈকে। ডেফিনেটলি আপনাদের যদি এজ ওয়াইজ প্রোফাইল চাব খোঁজে, আজি আমি স্পেনিশ গার্ডেনের পর 2 মানুষক আনিছো 75 years প্লাস এজর, এতিয়া নেক্সট মানে ডেকা লড়াবিলাক বাহিরত গৈছিল কর্ণাটকা মহারাষ্ট্র, তেওঁলোক ঘুরি আহিলে, তেওঁলোকক পজিটিভ পালো, ডেট ফেজ ইজ ওভার। সেকেন্ড থার্ড যেটো ফেজ, মই যেটো থার্ড ওয়েভর কথা কৈ আছিল, সেইটোৱে ডেফিনেটলি ওল্ডার মানুহকে এফেক্ট করবে। অকল গুৱাহাটীত, গুৱাহাটীত পিছত আমার একটা মন আছে যে আমি কালি মোৰ ডিসি সকলৰ লগত ভিডিও কনফারেন্স হৈছিল, যে যদি কোনোবা সিটিত যদি কমিউনিটিত কেস পাই 20 উপর, তেতিয়া আমি তাতো কৰি দিম। অলরেডি যোৰহাট, ডিব্ৰুগড়, তিনিচুকীয়া, তেজপুৰ, বঙাইগাঁও আৰু শিলচৰ এই কেইগৰাকী ডিসিক মই এলার্ট কৰি থৈ দিছোঁ, কাৰণ তাত এটা দুটা কমিউনিটিত কেস পাই আছে, যদি কমিউনিটির কেস বেশি পায় আমি করি, কিন্তু তাতে এতিয়া তার ল্যাববিলাকে অলমোস্ট 48 hours রিজাল্ট দিয়ে আছে, 24 to 48 hours। সুস্থ হওয়া লোক সকলের পর আমি ব্লাড লম, নর্মেল ব্লাড টেস্ট করব, নর্মেল ব্লাড দিব, ব্লাডটো দিয়ার পিছত মেশিনে ব্লাডটোর পর প্লাজমাটো সেপারেট করে লব, তেনেকুৱা বৈজ্ঞানিক তথ্য নাই। ডেড সেল থাকে, টেস্টত থাকে, যেটো আমি 2 পৰা এটা শব্দ ওলাইছে ফলস পজিটিভ, সো কেতিয়াবা ভাল হোৱা মানুহক ফলস পজিটিভ দেখুৱায় বিকজ অফ ডেড সেল, প্রেজেন্ট অফ ডেড করোনা ভাইরাস সেল ইন বডি।
We cannot start it because we need patients for that, but we will be ready by next week to administer plasma therapy. And we have also procured steroid, remdesivir, all the new drugs which need for moderate patient. So all these important drugs we have placed order for procurement. I think by next week we will be ready to treat patient, high risk patient. And moi dekha paisu we will need those things. Jetia moderate patient ejonok plasma will prevent them going to ICU. Worldwide, eitu science has proven the ICU pra ghuri aha manuhor sankha khub kom. If you allow kunobai je prashna kore ICU keijon ase, that is a bad sign. If any hospital allow anybody to go into ICU, then he will not return. The latest sign says that kunoba COVID case jodi ICU loike goise, he will hardly return from ICU. ICU na jabor karone plasma, remdesivir, aru ki dexo, steroid dexo, steroid or kiba dexa, metason. This you have to administer. Once you are in ICU, then you are almost lost. That is what the present science is saying. Day before yesterday, our medical college fraternity has an extensive academic discussion with Max Hospital through Zoom. Tate tyanuke amak Delhi case bilakor presentation disile. The aim should be jate ICU manu jabo nuare. Gotike moderate stage ami a steroid, remdesivir and plasma ami administer koribo leibo so that patient jon ICU jabo nuare. ICU gole ghuri oha patient or percentage is very very less. Mr. Minister, 19,000 tests is already done in last 15 days. So that positive case ma gaidi sila apnalok ma ekebare my I'm just giving you the data. 24 tarikhe ami 63 ta paisu 25 tarikhe 136 26th 203 27th 60 28th 195 29th 173 juakali 382 so 12 12 so positivity rate is almost it is 5% jodi ami 20000 case or logot correlate koru बहुत बेसी पॉजिटिविटी रेट कम्पेरेटिवली किंतु 20000 टेस्ट आमी 24 पर कारणे 15 पर करिसो 24 पर मेबी टेस्ट आमी 10000 करिसो 10000 भितर 1200 आमी पॉजिटिव पाइसो सो द पॉजिटिविटी रेट नाउ इज ऑलमोस्ट 10% जिमान कान एक हकल दुने टेस्ट दिबो आहे वॉलंटियरली आहे কিবা সিমটম দেখা পাই আহে সেইকাৰণে ইয়াত পজিটিভ নাম্বাৰ অফ পজিটিভ কেচেছ আৰ ৰিয়েলি ৰিয়েলি ভেৰি হাই আৰু গুৱাহাটী পজিশ্যনটো সঁচাকৈয়ে দ্ৰুতগতিত অৱনতি হৈ আছে বহুত বেছি এতিয়া আই চিউত পেচেণ্ট আছে অক্সিজেন ছাপৰ্টত পেচেণ্ট আছে আৰু সাধাৰণতে কি হয় বহুতে প্ৰশ্ন কৰে যে সিমটমিক কিমান উই ডু নট ওয়ান্ট টু শেয়ার দোজ ডেটা উই ডু নট ওয়ান্ট টু ক্রিয়েট পেনিক ইন দ্য সিটি যে ইমান আছে ইমান আছে সো সেই ডেটাবিলাক আমি শেয়ার নকৰো কাৰণে এটা রিউমার মঙ্গারিং এটা স্টার্ট হৈ যায় বাট ইট ইজ নট প্রপার যে ইমান মানুহ আই চিউত আছে তেতিয়া আপোনালোকে নেক্সট প্রশ্ন কৰিব আৰু কেইটা আই চিউ খালি আছে সো মানুহ পেনিকত গুচি যায় আজি যদি মই কবাত কৈ দিওঁ যে জি এম সেটছত নাও 15টা মানুহ আই চিউত আছে লগে লগে আপোনালোকে মোক ক'ব আচ্ছা সেইটো বিল্ডিঙত 50টাহে আই চি ইউ আছে তাৰমানে 15টা হ'ল বাকী পেচেণ্ট আহিলে আপুনি কি কৰিব চ' আমি বহুত বেছি সেইকাৰণে প্ৰাইভেট ডেটা আমি বহুত ভিতৰত যাব নোখোজোঁ কাৰণ এইটো উচিত নহয়
বারো তারিখলৈকে যদি গুৱাহাটীত আমি প্ৰপাৰলি থাকিব পাৰোঁ আজিৰ দৰে, তেতিয়াহ'লে এইটো ফ্লেটেন হৈ যাব। আৰু এতিয়া নতুন যিটো টেষ্ট আহিছে, সেইটো টেষ্ট যদি আমি পৰহিৰ পৰা কৰিব পাৰোঁ, বাই টেন্থ আমি গোটেই পজিটিভ মানুহখিনিক ছেপাৰেট কৰি দিব পাৰিম, মানে আমাৰ কামটো বহুতখিনি কমি যাব। আচলতে মানুহক চৰকাৰে লকডাউন দিব নালাগে, ভলেণ্টেৰি লকডাউন চলিব লাগে, যে আমি দৰকাৰ নহ'লে বাহিৰত ওলাই আহিব নালাগে। চেম্পল দিছোঁ, দি ঘূৰি ফুৰিছোঁ, মোৰ বয়স বেছি 65 বছৰ, ৰাজনৈতিক প্ৰেছ কনফাৰেন্স কৰিয়ে আছোঁ, মাতিয়ে আছোঁ, পুটিং এভৰিবডি ইজ লাইফ ইন টু দ্য ৰিক্স, এইবিলাক কৰিব নালাগে। আৰু সুধিলে ক'ব মন্ত্ৰীয়েতো মাস্ক পিন্ধা নাই, মোক খন্তেক সময়ত ফটোত দেখোঁতেহে পিন্ধা নাই, মই দিনটো মাস্ক পিন্ধি আছোঁ নাইতো মোক কোনোবাই চালেহে দেখা পাব। চব ফটোখন মৰাৰ সময়ত ঠিক আছে, সেই এক মিনিটৰ কথা। এতিয়া যদি জেদাজেদি আৰম্ভ কৰোঁ, ঠিক আছে মই মৰোঁ না, মই মাস্ক পিন্ধা নাই, মই মৰোঁ, আপুনি জীয়াই থাকক, মোৰ কামটো আপোনাকহে জীয়াই ৰখাটো, মই মৰা নমৰাটো হিচাপ কৰাৰ সময় নহয় নহয়। চ' আমি মানে উই ৱান্ট টু ট্ৰিভিলাইজ দ্য এণ্টায়াৰ ইছ্যু, যি ধৰণে মই দেখিছোঁ গুৱাহাটীত একদম ট্ৰিভিলাইজ কৰি ৰাখি দিছে। কেইদিনমান আগতে এগৰাকী ছোৱালীৰ কথা ওলালে যে স্বাস্থ্য বিভাগে জোৰ কৰি লিলি হোটেলৰ পৰা লৈ আহিলে। ভাই সুধকচোন, তেওঁৰ লগত আমাৰ ব্যক্তিগত শত্ৰুতা আছে নেকি? তেওঁ 21 তাৰিখে সোৱাব দিছে, 21 তাৰিখে পজিটিভ হৈছে, 26 তাৰিখে ৰিজাল্ট দিছে, ফোন কৰি আছোঁ আপুনি আহক আহক, নাহে। ফাইনেলি 28 তাৰিখে তেওঁক আমি হস্পিটেলত লৈ আহিছোঁ, 29 তাৰিখে 30 তাৰিখেতো মানুহজনীগৰাকী নিগেটিভ হ'বই। তো এইটো কাৰ গাত দোষ? এইটো যদি এটা নিউজ হয়, আৰু নিউজবিলাক কি কৰে, তেওঁৰ লগত কিবা আমাৰ কাজিয়া পেচাল আছে নেকি, শত্ৰুতা আছে নেকি? তেওঁক হস্পিটেলত আনিলে আমি বেয়াহে পাওঁ। এজন ৰিলাক্টেণ্ট পেচেণ্টক হস্পিটেলত অনা মানে গোটেই হস্পিটেলখনৰ এনভাইৰমেণ্টটো বেয়া কৰি দিয়ে, সেইটো এটা ডাঙৰ স্কেম হৈ গ'ল। এইটো হ'ব পাৰে নেকি? দুটা টেষ্ট ৰিপৰ্ট আছে, এটা 21 তাৰিখ, এটা 29 তাৰিখ। 7 দিনততো মানুহ পজিটিভ নিগেটিভ কনভাৰ্ট হয়, কিন্তু মানুহগৰাকীয়ে এইটো বুজি নাপায় যে মই লিলি হোটেলত জবৰদস্তি থাকি সেই হোটেলৰ কাম কৰা মানুহ, দুখীয়া মানুহবিলাকক, যিবিলাকে ৱাৰ্ড বয় ৱাৰ্ড গাৰ্ল, অৰ্থাৎ হোটেলৰ যিবিলাক চাফাই কৰ্মচাৰী, হোটেলৰ যিবিলাক আমি কি বুলি কওঁ, যিবিলাক ৱেটাৰ টুৱেটাৰ, তেওঁলোকৰ জীৱনৰ প্ৰতি আমি ভাবোঁ কি অনা নাই জানো। সেই এইটো এটা ডাঙৰ মানে ব্ৰেকিং নিউজ, যে মানে আমি জোৰ কৰি আনিলোঁ। মেইন ষ্টেজজন বেচাৰা ভয় খাই কাম নকৰা হৈ গৈছে। এতিয়া যদি মানুহক ভয় খোৱাটো আমাৰ কাম হয়, আৰ টি কৰক না, আৰ টি আই মাৰি লওক যে 2খন টেষ্ট ৰিপৰ্ট আমাক লাগে, আমি তেওঁক তেওঁক কনফিডেঞ্চত লৈ আমি আপোনালোকক দি দিম 2খন টেষ্ট ৰিপৰ্ট। এইবিলাক লৈ পেলাই মানে গোটেই গুৱাহাটীখন হুলস্থুল কৰি ৰাখি দিছে। এটা ঠিক নহয় না, ক'ভিডেতো কাকো চিনি নাপায়। মইতো কেইদিনমান আগতে টুইটাৰত হুলস্থুল কৰি থকা 2-3গৰাকী ব্যক্তিক অলৰেডি হস্পিটেলত লগ পালোঁ। ছাৰ ক'ভিডে চিনি পায় নেকি যে এইজনক ধৰিব নালাগে লাগে বুলি? এইটো ঠিক নহয়। গতিকে এই কথাখিনি আৰু কথা, বেমাৰটো বেমাৰেই গোটেই পৃথিৱীত হৈছে, আমি দেখি আছোঁ, এইটো কিবা জেদ কৰিবলগীয়া কথা নেকি? ছাৰ ট্ৰিভিলাইজ কৰিলে আমি যুদ্ধখন হাৰি যাম, আমি ট্ৰিভিলাইজ কৰিব নালাগে। এইটো এখন ৰিয়েল ফাইট হয়, আসাম ইজ ডুইং গুড, আৰু ভাল কৰাটো এতিয়া বিপদৰ কথা হৈ গ'ল। হোৱাই ইউ আৰ ডুইং গুড, তাৰমানে এইটো বেমাৰ সঁচা নহয়। আৰু এইটো কিয় কথা হ'ব পাৰে নেকি? ল'ৰা এটা ষ্টেণ্ড কৰিলে যদি পাই আপুনি নকল কৰি ষ্টেণ্ড কৰিছে, কেতিয়াবা ফাৰ্ষ্ট ষ্টেণ্ড কৰা ল'ৰাক আপোনালোকে ইণ্টাৰভিউ কৰিবলে, বাবা তুমি যে ফাৰ্ষ্ট ষ্টেণ্ড কৰিলা, ক'ৰবাত তুমি নকল টকল কৰিলা নেকি বুলি, এইটো কিবা কথা হ'ব পাৰে নেকি? এতিয়া ভাৰতৰ ভিতৰত মই ফাৰ্ষ্ট ষ্টেণ্ড কৰিব চেষ্টা কৰি আছোঁ, সেইটো মোৰ দুখৰ কথা হ'ব পাৰে নেকি? আৰু কিছুমান মানুহে ক'ব যে দিল্লীত হোম কোৱাৰেণ্টাইন কৰিছে, আপুনি দিল্লীত দৰকাৰ। আৰে দিল্লী ইজ এ ফেইল মডেল। অমিত শ্বাহ ডাঙৰীয়া সোমোৱাৰ আগদিনাখনলৈকে দিল্লী ৱাজ কনচিডাৰ্ড টু বি এ ফেইল মডেল, যে এটা বিফল মডেল আছিল। এতিয়া অমিত শ্বাহ ডাঙৰীয়া গৈ পেলাই ছিটুৱেশ্যনটো ছেলভেজ কৰিছে। কেজৰিৱাল ইজ এ ফেইল মডেল। এতিয়া মই সেইটো কিয় ফ'ল' কৰিম? মইতো এইটো ফলো কৰিব নোৱাৰিম নহয়। গতিকে তেনেকুৱা আনচলিচিটেড কথাবিলাকৰ কাৰণে পৰিৱেশটো খেলি মেলি হৈ যায়।
খুব সম্ভব আৰু প্ৰশ্ন নাই ঠিকে আছে আপোনালোকো সাৱধানে থাকিব উই নিড টু বি ভেৰি ভেৰি কেয়াৰফুল